नमस्कार इ शिक्षा অসমলৈ আপোনালোকক স্বাগতম জনাইছো वेलकम टू इ शिक्षा অসম আগৰটো ভিডিঅ'ত আমি এছ এইচ আৰু এছ উচ্চাৰণ শিকিছিলোঁ আজি আমি সি এইচ উচ্চাৰণ শিকিম ইন দ্য প্ৰিভিয়াস ভিডিঅ উই লৰ্ণড এছ এইচ এণ্ড এছ প্ৰনান্সিয়েচন টুডে উই আৰ গোইং টু লৰ্ণ দ্য সি এইচ প্ৰনান্সিয়েচন बोर्डत मैं कईटामान शब्द लिखी थोड़ी तुम लोग पढ़ाचुन पढ़िलाने तुम लोग मैं पढ़ी दिम आरु तुम लोग पढ़ा और मोर पढ़ार मजद कि पार्थक्य आसे पार्थक्य पाइसा ने ना सैया बुझे चेस्टा करा सी एच ए आई आर चेयर chair c h o c o l a t e chocolate chocolate c h i n a china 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 c h i l d r e n children children C H double O S E, choose, choose. किबा पाठ्यक्रम पाला ना तुम्हारे लोगे? पाठ्यक्रम जो दिन आई पुआ, very good. आरु जो दिन पाठ्यक्रम पाइसा, मौज तुम्हारे लोगों को हाई करेगी. C H जेटिया अमी देखूं, C H A, C H O, C H I, C H O, C H double O, तेरे यार उस्सान है चौ. च आम साधारण स उच्चारण तो कर दूँ और भूल ताते हुई जाए सी एच ए थे चे सी एच ओ थे च सी एच आई थे चाय सी एच डबल ओ थे चु बुझी पासा ना सी एच च च उच्चारण तो स उच्चारण नती के सी एच ए आई आर चेयर chair c h o c o l a t e chocolate chocolate c h i n a china china c h i l d r e n children c h double o s e choose choose আমি আমার নভবাকে বা নজনাকেও আমার এই সি এইচ প্রনাউন্সিয়েশন সি এইচ উচ্চারণটো আমার ভুল হয় কিয়নো আমার ইংরাজি আমার সেকেন্ড ল্যাঙ্গুয়েজ হয় আর ইংরাজি আমার খুব পাতি থকা নহয় প্র্যাকটিসটো খুব হই না থাকে গতিকে সি এইচ উচ্চারণটো আমার ভুল হয় পড়ে যেনেকে চুজ শব্দটো আমি খুব সাধারণভাবে চুজ বলে কই থই দিও হয় না চুজ মই চুজ করব পড়া নাই মই কোনটো কোনজোর কাপড় পিন্ধিম মই চুজ নহয় চুজ আই এম নট এবল টু চুজ উইচ ড্রেস টু ওয়ার চুজ চেয়ার চেয়ারখন আনি দিয়াচোন বুলি কওঁ আমি প্লিজ ব্রিং দ্য চেয়ার অলরাইট বাট ইট ইজ নট চেয়ার চেয়ার ইজ টোটালি রং চেয়ার হবলৈ হলে তোমাৰ স্পেলিংটো কেনেকুৱা হ'ব লাগিব চেয়ার হবলৈ হলে এস এ আর ই এইটো হয় চেয়ার এইটো হয় চেয়ার প্লিজ ব্রিং প্লিজ বি প্লিজ সিট অন দ্য চেয়ার প্লিজ সিট অন দ্য চেয়ার চাইনা দিস প্রোডাক্ট ইজ মেড ইন চাইনা আমি সাধারণত খুব খরকে কবলে কই চাইনা কই দিউ চাইনার প্রোডাক্ট হয় এটো কিন্তু চাইনা নহয় সি এইচ যেহেতু ইয়ার উচ্চারণটো হব চাইনা this product is made in china children nahoy children some children are playing in the playground children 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 nahoy chocolate chocolate daddy please bring a chocolate for me daddy please bring a chocolate for me nahoy চকলেট টোটালি চকলেট হবলৈ হ'লে স্পেলিংটো তোমাৰ এছ অ' চি হ'ব লাগিব চকলেট এছ অ' চি এল এ টি ই এইটো হয় চকলেট
কিন্তু এটা চকলেট নয়, এসও নয়, এটা সিএইচও হয়। সো চকলেট, চকলেট, মামি প্লিজ ব্রিং আ চকলেট ফর মি। চুজ, আই এম নট এবল টু চুজ উইচ ড্রেস টু ওয়ার। আই হোপ ইউ হ্যাভ আন্ডারস্টুড দ্য ডিফারেন্স বিটুইন সিএইচ এন্ড এসও। সি এইচ আৰু এছ অ' বা এছ এৰ উচ্চাৰণৰ যিটো পাৰ্থক্য হয় তোমালোকে বুজি পাইছা। আজি তোমালোকক এটা হোমৱৰ্ক দিম, তোমালোকে ঘৰত সেই হোমৱৰ্ক যিটো মই দিম সেইটো প্ৰেক্টিচ কৰিব লাগিব কিন্তু ঘৰত। আৰু সেই হোমৱৰ্কটো হৈছে শি sees cheese. এইটো তোমালোকৰ হোমৱৰ্ক হয়, হোমৱৰ্ক। আৰু তোমালোকে এইটো ঘৰত প্ৰেক্টিচ কৰিব লাগিব। আৰু প্ৰেক্টিচ কৰি যদি আমালৈ ভিডিঅ' পঠাব পাৰা, ইউ আৰ মষ্ট ৱেলকাম। অ'কে, প্ৰেক্টিচ কৰা, শুদ্ধকৈ কোৱা আৰু আমালৈ ভিডিঅ' পঠোৱা। আমি তোমালোকৰ ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ আমাৰ পেজত দিম। এইটো উচ্চাৰণ কেনেকুৱা হ'ব? এচ এইচ শি, শি। আৰু এচ ই চি, শি চিজ, চি এইচ চিজ, চি এইচ ডাবল ই আছে গতিকে উচ্চাৰণটো অলপ দীঘলীয়া হ'ব, চিজ, শি চিজ চিজ। তোমালোকে উচ্চাৰণটো ঘৰত প্ৰেক্টিচ কৰিবা, প্ৰেক্টিচ কৰি যদি আমালৈ ভিডিঅ' পঠাব বিচাৰা, ইউ আৰ মষ্ট ৱেলকাম। ধন্যবাদ।